জোনবিলত অলপ নিজৰ মাটি পৰিণাম যাতে তেওঁলোকে অলপ ভাল কৰি গোটেই অনুষ্ঠানটো গঢ়ি তুলিব পাৰে। আমি 20 বিঘা মাটি জোনবিল মেলাত চৰকাৰে ক্ৰয় কৰি বা তেওঁলোকে ক্ৰয় কৰিব আমি সহায় কৰি ব্যৱস্থা কৰিম। প্ৰথম কথা আমাৰ হিন্দুস্তান পেপাৰখনৰ যিখিনি মাটি আছে সেই মাটিখিনি ছেটেলাইট চিষ্টেমখনৰ সংস্থান এটা কৰি আছে। কিন্তু অকণমান স্থানীয় ৰাইজৰ লগত আলাপ আলোচনা কৰি সেইটো যিহেতু বহুত জৰুৰী নহয় সেইকাৰণে আমি লাহে ধীৰে আলাপ আলোচনা কৰি বিষয়টো আগবাঢ়িম। এইটোতো অহাকালি হ'বলগীয়া বস্তু নহয়, এইটো অহা 20-25 বছৰৰ পৰিকল্পনা। গতিকে আমাৰ স্থানীয় ৰাইজ তিৱা সংগঠনসকলৰ প্ৰতিনিধি সকলোৰে লগত আলোচনা কৰি প্লেনটো হওক লাহে লাহে আমি আগবাঢ়োজ্যটো নাই আৰু মই পশ্চিমবংগৰো বাতৰি কাকত পঢ়ি আছোঁ, তাতো একো নাই, অসমৰহে বাতৰি কাকতবিলাকত এই কথাটো